পঞ্চদশ শতিকাতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে তদানীন্তন বৃহত্তৰ অসমত যি নৱজাগৰণৰ সূচনা কৰি গৈছে তাৰ প্ৰভাৱ অসমীয়া সমাজত আজিও শক্তিশালী ৰূপত বিৰাজমান। মহাপুৰুষজনাই এই প্ৰান্তৰ সমাজ জীৱনলৈ অনা বৈপ্লৱিক পৰিৱৰ্তনে অসমীয়া জাতিক এক সংস্কৃতি সম্পন্ন জাতিৰূপে পৰিগণিত কৰাইছে। এই অসমতে 1934 বৰ্ষৰ 20 আগষ্টত নাহৰকুটীয়াত চাৰিঙৰ বিখ্যাত চুলিহা বংশত বৈষ্ণৱ সংস্কৃতিৰ প্ৰসিদ্ধ পণ্ডিত অধ্যাপক শ্ৰীযুত ভৱপ্ৰসাদ চুলিহাই জন্মগ্ৰহণ কৰে। সমাজ সংসাৰৰ দায়িত্ব নিয়াৰিকৈ পালন কৰিও ওৰেটো জীৱন নিৰলসভাৱে জ্ঞানৰ অন্বেষণ চৰ্চাৰে নিজৰ লগতে সমাজ তথা জাতি এটাক সমৃদ্ধ কৰাতেই থাকে জীৱনৰ মাধুৰ্য। শ্ৰীযুত ভৱপ্ৰসাদ চলিহা হৈছে এনে এক সৰ্বজন সমাদৃত ব্যক্তিত্ব, সৰ্বজনৰ হিয়াৰ আমঠু। ওৰেটো জীৱন বাণী সাধনাত ব্ৰত শ্ৰীযুত চলিহাই অসমীয়া, ইংৰাজী আৰু সংস্কৃত ভাষাত বহু সংখ্যক গ্ৰন্থ প্ৰণয়ন কৰে। বিজ্ঞানসন্মত চিন্তাধাৰাই তেখেতৰ সৃষ্টিক এক ব্যতিক্ৰমী বৈশিষ্ট্য প্ৰদান কৰে। শ্ৰীযুত ভৱপ্ৰসাদ চলিহাই প্ৰসিদ্ধ সাহিত্যিক পণ্ডিত ডক্টৰ বীৰিঞ্চি কুমাৰ বৰুৱাৰ নেতৃত্বত মূল সংস্কৃত মহাভাৰতখন অসমীয়া গদ্যলৈ অনুবাদ কৰাৰ প্ৰকল্পত 8 বছৰ কাল নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰে। 1969 বৰ্ষত তেখেতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগত অধ্যাপকৰূপে যোগদান কৰে। 40ৰো অধিক গ্ৰন্থৰ প্ৰণেতা অধ্যাপক চলিহাই অসমীয়া আৰু ইংৰাজী ভাষাত বহু সংখ্যক তত্ত্বগধুৰ গৱেষণা পত্ৰ সম্পাদনা কৰিছে। তেখেতৰ গ্ৰন্থসমূহৰ সৰহ সংখ্যকেই বৈষ্ণৱ ধৰ্ম সম্পৰ্কীয়। কেইখনমান উল্লেখযোগ্য গ্ৰন্থ হ'ল শংকৰী সংস্কৃতিৰ অধ্যয়ন, মাধৱদেৱৰ সাহিত্য, অসমীয়া আখ্যান গীত সংগ্ৰহ, বৈষ্ণৱ নিবন্ধাৱলী, শংকৰদেৱ দ্য মাষ্টাৰ বিল্ডাৰ, এছপেক্টছ অৱ আছাম ভাইষ্ণৱিজম, এছপেক্টছ অৱ হেৰিটেজ আছাম ইত্যাদি। শ্ৰীযুত চলিহা এগৰাকী সক্ৰিয় সমাজকৰ্মী। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ উপপদাধিকাৰ হৈ থকাৰ উপৰি তেখেতে 15 বছৰ কাল সাহিত্য শাখা আৰু গৱেষণা পৰিষদৰ সভাপতি পদৰ দায়িত্ব বহন কৰে। অসম সাহিত্য সভা, অসম সংস্কৃত পৰিষদ, মানৱ বিকাশ সমাজ ইত্যাদি অনুষ্ঠানৰ সৈতেও শ্ৰীযুত চলিহা ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। সৰল জীৱন যাপন আৰু উচ্চ চিন্তনৰ উৎকৃষ্ট উদাহৰণ শ্ৰীযুত ভৱপ্ৰসাদ চলিহা। স্বল্প আৰু মৃদুভাষী শ্ৰীযুত চলিহা এগৰাকী নীৰৱ সাধক। অসমৰ সাহিত্য জগতলৈ আগবঢ়োৱা অৱদানৰ স্বীকৃতিত অসম চৰকাৰে 2020 বৰ্ষৰ শ্ৰীমন্ত শংকৰদেৱ বঁটাৰে শ্ৰীযুত ভৱপ্ৰসাদ চলিহাদেৱক সন্মানিত কৰাত অসমবাসী অতিকৈ আনন্দিত। গৱেষক, পণ্ডিত আৰু মানৱতাৰ সেৱক এইগৰাকী মহান ব্যক্তি অধ্যাপক শ্ৰীযুত ভৱপ্ৰসাদ চলিহাদেৱৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিলোঁ। অতি সন্তোষ পাইছোঁ এই বৰাটোৰ কাৰণে নিৰ্বাচিত হোৱা কৰি। অতি উপযুক্ত মানুহ, অতি উপযুক্ত, বহুত কাম কৰিছে, ভাল কাম কৰিছে। অসমীয়া জাতিৰ জনক, অসমৰ সাহিত্য সংস্কৃতি ভাষাৰ প্ৰাণ প্ৰতিষ্ঠাতা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পুণ্য স্মৃতিত অসম চৰকাৰে প্ৰদান কৰা শ্ৰীমন্ত শংকৰদেৱ বঁটাটি অধ্যাপক চলিহাদেৱক দিয়াৰ বাবে আমাৰ পৰিয়ালৰ সকলো অতিশয় সুখী হৈছোঁ। আৰু এই বঁটা প্ৰদান কৰাৰ বাবে অসম চৰকাৰ আৰু চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগ আৰু বঁটা প্ৰদান প্ৰক্ৰিয়াৰ লগত জড়িত সকলোলৈকে
আমাৰ পৰিয়ালৰ হৈ গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ভগৱেশ্বৰ চলিহা এবাৰ শংকৰদেৱ বঁটা পোৱাৰ কাৰণে মই যথেষ্ট সন্তুষ্ট, কাৰণ তেওঁ গোটেই জীৱনটো মানে অধ্যাপক যিদিনাৰ পৰা হৈছে সেইদিনাৰ পৰা তেখেত শংকৰদেৱৰে আৰু বৈষ্ণৱ ধৰ্ম আৰু বৈষ্ণৱ সাহিত্যৰে চৰ্চা কৰি আহিছে। আৰু তেওঁৰ আচলতে গোটেই গৱেষণা, গোটেই অধ্যয়ন আৰু গোটেই অৱদানে গোটেইখিনি শংকৰদেৱ আৰু মাধৱদেৱ ভিত্তিত, সেইকাৰণে তেখেতক যে শংকৰদেৱ বঁটা দিছে এইটো সঁচাকৈ উপযুক্ত মানুহক দিয়া হৈছে। ভৱেশ্বৰ চলিহা ডাঙৰীয়াৰ অসমীয়া ভাষা সাহিত্যৰ প্ৰতি যিটো অৱদান, ঘাইকৈ বৈষ্ণৱ সাহিত্য বৈষ্ণৱ কলা কৃষ্টিৰ প্ৰতি যিটো অৱদান সেইটো অনস্বীকাৰ্য। তেখেতৰ নিজা লিখা ইত্যাদিৰ উপৰিও তেখেতৰ তত্ত্বাৱধানত অনেক গৱেষকে এই দিশত বুজন পৰিমাণৰ অৱদান অসমীয়া ভাষা সাহিত্যলৈ আগুৱাই থৈ গৈছে। তেখেতক অসম চৰকাৰে এই যিটো বঁটা দিয়াৰ কথা কৈছে, শংকৰদেৱ বঁটা, এই বঁটাটো বৰ সন্মানীয় এটা বঁটা আৰু এই বঁটাটো যোগ্যজনক দিয়াৰ কাৰণে মই বৰ আনন্দ পাইছোঁ। অসমৰ এগৰাকী বিশিষ্ট পণ্ডিত, শংকৰী সংস্কৃতিৰ সাধক তথা গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক মাননীয় শ্ৰীযুত ভৱপ্ৰসাদ চলিহাদেৱলৈ আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। সন্মানীয় চলিহাদেৱৰ দৰে এগৰাকী যোগ্য ব্যক্তিক যথাযোগ্য সন্মান প্ৰদৰ্শন কৰি অসম চৰকাৰে 2020 চনৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ শ্ৰীমন্ত শংকৰদেৱ বঁটা প্ৰদান কৰাৰ বাবে আমি গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগে গৌৰৱ অনুভৱ কৰিছোঁ। সন্মানীয় চলিহাদেৱৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ী জীৱন কামনা কৰিলোঁ।